নমস্কাৰ, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ চেনেল বৰগীতলৈ। মোৰ নাম স্তুতি বাণী। বৰগীত সম্বন্ধীয় আলোচনাত আজি আমি আন এজন বিশিষ্ট পণ্ডিতৰ ওচৰলৈ আহিছোঁ, যিজন ব্যক্তিৰ নাম নুশুনা বা যিজন ব্যক্তিৰ বিষয়ে নজনা মানুহ হয়তো অসমত নোলাব। আজি আমি আহিছোঁ শ্ৰীমন্ত শংকৰদেৱ বঁটাপ্ৰাপ্ত বিশিষ্ট বৈষ্ণৱ পণ্ডিত, মাজুলী কমলাবাৰী সত্ৰৰ সত্ৰাধিকাৰ নাৰায়ণ চন্দ্ৰ গোস্বামী প্ৰভুৰ ওচৰলৈ। তেখেতৰ সৈতে বৰগীতৰ বিষয়ে কিছু কথা আলোচনা কৰিবলৈ আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। নমস্কাৰ সত্ৰাধিকাৰ প্ৰভু, আপোনাক সেৱা জনাইছোঁ আৰু আপোনাক স্বাগতম জনাইছোঁ বৰগীতলৈ। প্ৰভু, বৰগীতৰ পৰম্পৰাগত গায়ন শৈলীৰ বিষয়ে কিছু কথা কওকচোন। বৰগীতৰ গায়ন শৈলীটোৰ মহাপুৰুষ শংকৰদেৱ মাধৱদেৱৰ দিনতে আৰম্ভ হৈছে, আৰু শংকৰদেৱে বৰগীত বুলি কোৱা নাছিলে, গীত বুলিয়েই কৈছিলে। পৰৱৰ্তী কালত যিবিলাক শংকৰদেৱ মাধৱদেৱৰ একান্ত শিৱক তেওঁলোকে গীত ৰচনা কৰিছিলে, তেওঁলোকৰ গীতখিনিক একাষৰীয়াকৈ ৰাখিবৰ কাৰণে, আৰু শংকৰদেৱ মাধৱদেৱৰ গীতখিনিক শ্ৰেষ্ঠত্ব প্ৰদান কৰিবৰ কাৰণে বৰগীত নাম দিয়া হ'ল। কিন্তু শংকৰদেৱৰ দিনত গায়ন শৈলীটো কমলা গায়নে যে বৰগীত আওৰাবলৈ শংকৰদেৱৰ পৰা বাৰগুৰি বৰগীত লৈ গৈছিল, সেইখিনিতে আৰম্ভ হৈছে গায়ন শৈলীটো। আৰু সেইখিনি গীত ঘৰ পৰাত পুৰিলে, ভকতৰ মুখত অৱশিষ্ট কেইটামান গীত ৰ'ল, মাধৱদেৱে আজ্ঞা কৰিলে, সেইমতে মাধৱদেৱে বাকীখিনি গীত ৰচনা কৰিলে। গতিকে যিখিনি গীত ৰচনা কৰিছিলে মাধৱ শংকৰদেৱে বাৰকৰি, মোৰ মনৰ দুখতে তেখেতে মাধৱদেৱক আজ্ঞা কৰিলে। গতিকে গায়ন শৈলীটো কমলা গায়নৰ কথাটোতে আমি চৈত পুথিত পাইছোঁ গায়ন শৈলীটো, আৰু শংকৰদেৱে মাধৱদেৱে নিজে গীত গাইছিলে, সেইটো এটা উদাহৰণ আছে। বৈদুৰ্গাশ্ৰমত প্ৰথম গীত ৰচনা কৰা হৈছিলে, আৰু মাধৱদেৱৰ প্ৰথম গীতৰে মনসেই বহু গায়ন শৈলীটো যদি নহ'লহেঁতেন, তেতিয়াহ'লে গীত নিলিখিলেহেঁতেন। গতিকে গায়ন শৈলী এটা গায়ক বায়ক নৰ্তক এই তিনিবিধ থকাৰ কাৰণে শংকৰদেৱ মাধৱদেৱে গীত বাদ্য নৃত্য নাটক এইবিলাক সৃষ্টি কৰিছিলে। গতিকে গায়ন শৈলীটো শংকৰদেৱৰ দিনত আৰম্ভ হৈছে। এই পৰম্পৰাগত যিটো গায়ন শৈলী, এই গায়ন পদ্ধতিটো কেনেকুৱা বাৰু? সত্ৰসমূহত কেনেদৰে চৰ্চা হৈ আছে বৰগীত গোৱাৰ পদ্ধতিটো? এই শংকৰদেৱ মাধৱদেৱৰ আটাআটৈসকলৰ পৰৱৰ্তী কালত গীতৰ ধাৰা তিনিটালৈ সম্প্ৰসাৰিত হ'ল। কমলাবাৰী সত্ৰৰ শিল্পীসকলে বৰপেটা সত্ৰত বৰগীত শিকি আনিছিলে, সেই বৰগীতখিনিকে মূল্য পদ্মাতাৰ দিনত ভকতসকলে গাইছিলে। তাৰপিছতে আৰম্ভ হ'ল শংকৰদেৱৰ স্থাপিত প্ৰথম জন্মস্থান বৰদোৱা, তাতো এটা শৈলী স্থাপন হ'ল। আৰু বৰপেটাৰ পৰা যেতিয়া কমলাবাৰী সত্ৰ ভকতে গীত মাতখিনি সংগ্ৰহ কৰি আনিছিলে, শিকি আনিছিলে, তাৰপিছতে বৰপেটা সত্ৰত এই শৈলীটো আৰম্ভ হ'ল। আৰু তিনিটা শৈলী তিনিটা ভাগেৰে ৰাগ হয়। কমলাবাৰী ধাৰাটোত ৰাগ টনা যিটো পদ্ধতি, সেইটো হৰি ৰাম ৰাম গোবিন্দ ৰাম ৰাম এইকেইটাৰ শব্দৰ আধাৰতে ৰাগ দিয়া হয়। আৰু বৰদোৱা পৰম্পৰাত কৃষ্ণ শংকৰ গুৰু হৰি ৰাম বুলি আৰম্ভ কৰে, আৰু বৰপেটাত হেৰিতে টানি না আৰম্ভ কৰে। কিন্তু এইকেইটা কেনেকৈ সৃষ্টি হ'ল বা কেনেকৈ তাত সোমাল, এই বিষয়ত মানে কোনো পণ্ডিতে এতিয়ালৈকে ইয়াত গৱেষণা কৰা নাই।
কিন্তু গৱেষণা কৰিলে হয়তো যিসকল গায়ন নাটকতে আছিলে তেওঁলোক এতিয়া ঢুকাই গৈছে আৰু নতুন নতুন ডেকা ল'ৰা উঠিছে, তেওঁলোকে গায়ন শৈলীটোৰ বিষয়ে কিবা জানে নে নাজানে সেইটো আমি নাজানো। কিন্তু আচলতে গায়ন শৈলীটোৰ কথাটো সকলোৱে জানিব লাগে। কিন্তু কমলাবাৰী ধাৰাটোত এইটো নিশ্চিত যে বৰপেটা সত্ৰৰ পৰা কমলাবাৰী সত্ৰৰ ভকতে বৰগীত শিকি ৰাগ শিকি আনিছিল, সেইটো আমি স্বীকাৰ কৰোঁ। কিন্তু বৰপেটা সত্ৰত আকৌ হেৰিয়ে জানে নাটো কেনেকৈ সোমাল, এইটো আৰু আমি তেওঁলোকে তাত কেনেকৈ সোমাল আমি নাজানো। গতিকে সেইটো তেওঁলোকে ক'ব। এটা কথা বেয়া পালেও ক'ব লাগিব যে শংকৰদেৱে নিজকে কৃষ্ণৰ কিংকৰ বুলি কৈছিলে, কৃষ্ণৰ কিংকৰ শংকৰদেৱনে, আৰু মাধৱদেৱে নিজকো দাস হকো দাস হওক বুলি কৈছিলে। তেনে অৱস্থাত শংকৰদেৱে নিজে কৃষ্ণ শংকৰ গুৰুহে নাম বুলি ৰাগ টনাৰ ব্যৱস্থাটো কৰি যোৱা বুলি বৰকৈ মনে নধৰে, তথাপিতো সেই বিষয়ত আমি মাত নামাতোঁ আৰু সেই বিষয়ে মাত মতাৰ অধিকাৰ আমাৰ নাই। গতিকে বৰদোৱাই মাত মাতিব আৰু বৰপেটাই বৰপেটা ভাগে মাত মাতিব, কমলাবাৰী ধাৰা মতে আমি মাত মাতিম। ইয়াৰ পিছৰ অংশ চাবলৈ অনুৰোধ জনালোঁ। ধন্যবাদ।